সকলোকে ট্রায়ুন ঈশ্বৰৰ নামত প্ৰেজ দ্য লর্ড। প্ৰিয়সকল, আজি মই আপোনালোকৰ লগত এজন প্ৰকৃত খ্ৰীষ্টানৰ চিহ্নবোৰৰ বিষয়ে আলোচনা কৰিম। আৰু প্ৰথম ভাগত আমি পাঁচটা চিহ্নৰ বিষয়ে আলোচনা কৰিম। আৰু মই আশা আৰু বিশ্বাস কৰোঁ এই বাৰ্তাৰ দ্বাৰা যে আপোনালোকে সকলোৱে আশীৰ্বাদ প্ৰাপ্ত হ'ব, খ্ৰীষ্টত বলৱন্ত হ'ব আৰু আগবাঢ়ি যাব পাৰিব। সকলোকে মই অসমীয়া খ্ৰীষ্টান সমাজ চেনেলত স্বাগতম জনাইছোঁ। ফাৰ্ষ্ট, এজন প্ৰকৃত খ্ৰীষ্টানে খ্ৰীষ্টক অনুসৰণ কৰে। এতিয়া আপুনি ক'ব, এয়াতো অতি সাধাৰণ কথা, ময়োতো খ্ৰীষ্টক অনুসৰণ কৰোঁ। কিন্তু আমি যদি মঠি চৌবিশ অধ্যায় পাঁচ পদ পঢ়োঁ, ইয়াত কৈছে, কিয়নো অনেকে মোৰ নামেৰে আহি খ্ৰীষ্ট বুলি ভুলাব। আৰু আজি আমি এই বাক্য সিদ্ধ হোৱা চাই আছোঁ। পৃথিৱীৰ বিভিন্ন প্ৰান্তত বহুতো লোকসকলে আজি খ্ৰীষ্ট হোৱাৰ দাবী কৰি আছে, আৰু এনেকুৱা বহুবোৰ মানুহ আছে যিসকলে তেওঁলোকক অনুসৰণ কৰি আছে। আৰু সেয়াই নহয়, বহুতো মিছা কোৱা ভাৱবাদীসকলে খ্ৰীষ্টৰ এক ডুপ্লিকেট তৈয়াৰ কৰিছে। সেই মিছা খ্ৰীষ্টই যি অকল ধন পাবা, তোমাৰ একো সমস্যা নহ'ব, কষ্ট নহ'ব, লাক্সাৰিয়াছ লাইফ আদিৰ শিক্ষা দিয়ে। আৰু এই শিক্ষাৰ বিষয়ে আমি বহুতে এই কথাবোৰ জানো। উই আৰ ৱেল একুৱেণ্টেড উইথ দিছ থিংছ। এই ডুপ্লিকেট খ্ৰীষ্টই নিজেই বনোৱা খ্ৰীষ্ট, বাইবেলৰ খ্ৰীষ্ট নহয়। এই যীশু খ্ৰীষ্টই আমাক সম্পূৰ্ণ বাইবেলৰ জ্ঞান নিদিয়ে। বৰ্তমান 30% অধিক খ্ৰীষ্টান লোকসকলে তেনেকুৱা নিজে বনাই লোৱা খ্ৰীষ্টক অনুসৰণ কৰি আছে। প্ৰিয়সকল, এয়া বহু সাৱধানতা লোৱাৰ কথা। এজন প্ৰকৃত খ্ৰীষ্টানে প্ৰকৃত খ্ৰীষ্টক, বাইবেলৰ খ্ৰীষ্টক, ঈশ্বৰৰ পুত্ৰক, স্বয়ং ঈশ্বৰক ফলো কৰে, অনুসৰণ কৰে, তেওঁক গ্ৰহণ কৰি আগবাঢ়ে। আৰু প্ৰকৃত খ্ৰীষ্টানে নিশ্চয়ে প্ৰকৃত যীশুখ্ৰীষ্টক চিনি পাব। যোহন 10:27। 2, প্ৰকৃত খ্ৰীষ্টানে এক পৰিৱৰ্তনৰ জীৱন যাপন কৰে। যোহন 8:3-11 আমি পঢ়িবলৈ পাওঁ এজনী পাতকী তিৰোতাৰ বিষয়ে, যাক নেকি অধ্যাপক আৰু ফৰচীসকলে শিল দলিয়াই মাৰিবলৈ বিচাৰিছিল। কিন্তু খ্ৰীষ্টই সেই তিৰোতাক ক্ষমা কৰি কৈছিল, যোৱা আৰু পাপ নকৰিবা। Verse 11, খ্ৰীষ্টত আমি এক নতুন সৃষ্টি, আৰু এজন প্ৰকৃত খ্ৰীষ্টানে কেতিয়াও পাপত পৰি নাথাকে। তেওঁ এশবাৰ পৰিলেও উঠি আৰু খ্ৰীষ্টত লাগি থাকিব। লোক 19 আমি চকয়ৰ বিষয়ে পঢ়িবলৈ পাওঁ। চকয়ে খ্ৰীষ্টক পোৱাৰ পাছত তেওঁৰ জীৱন আৰু একেই হৈ থকা নাছিল। তেওঁ নিজৰ ধনৰ 4 উভতাই দিবলৈ ৰাজি হৈছিল। আজি কোনোবাই যদি কৈ আছে যে মই খ্ৰীষ্টান আৰু তেওঁৰ জীৱনত কোনো পৰিৱৰ্তন নাই বা পৰিৱৰ্তন দেখিবলৈ আমি নাপাওঁ, তেন্তে তেওঁ মিছা খ্ৰীষ্টান। 3, এজন প্ৰকৃত খ্ৰীষ্টানে যীশুখ্ৰীষ্টক নিজৰ লাভৰ কাৰণে অনুসৰণ নকৰে। দেই ডোণ্ট ফ'ল' খ্ৰাইষ্ট ফৰ দেয়াৰ বেনিফিটছ অনলি। ফিলিপিয়া 3:7-8 পৌলে কৈছে, কিন্তু মোৰ পক্ষে যি যি লাভ আছিল সেই সকলোকে খ্ৰীষ্টৰ কাৰণে মই মূল্যহীন যেন মানিলোঁ। মোৰ প্ৰভু খ্ৰীষ্ট যীশুৰ জ্ঞানৰ উত্তমতাৰ কাৰণে মই সকলোকে মূল্যহীন যেনহে মানিছোঁ, আৰু তেওঁৰ কাৰণে সকলোকে অগ্ৰাহ্য কৰিলোঁ যাতে মই তেওঁক লাভ কৰিব পাৰোঁ। এজন প্ৰকৃত খ্ৰীষ্টানে খ্ৰীষ্টক পাবৰ অৰ্থে তেওঁক সত্যৰ পথ, তেওঁৱেই সত্য বুলি স্বীকাৰ কৰি চলে, আৰু খ্ৰীষ্টৰ কাৰণে সকলো জাগতিক বস্তুক অগ্ৰাহ্য কৰে। কোনোবাই যদি খ্ৰীষ্টক নিজৰ লাভৰ কাৰণে গ্ৰহণ কৰে, তেন্তে তেওঁ বা তাই পলিটিক্স কৰা যেন হয়। যদি খ্ৰীষ্টই মোক ধন দিব, মই তেওঁক গ্ৰহণ কৰিম বা তেওঁক অনুসৰণ কৰিম। যদি খ্ৰীষ্টই মোক সুস্থ কৰিব, মই গীৰ্জা যাম। যদি খ্ৰীষ্টই মোৰ প্ৰাৰ্থনা শুনিব, মই তেওঁক গ্ৰহণ কৰিম আদি কোৱা লোকসকল কেতিয়াও প্ৰকৃত খ্ৰীষ্টান হ'ব নোৱাৰে। সৰ্বপ্ৰথমে এজন প্ৰকৃত খ্ৰীষ্টানে খ্ৰীষ্টক সত্যৰ ঈশ্বৰ বুলি তেওঁক বিশ্বাস কৰি অনুসৰণ কৰে। তেওঁৰ ধাৰ্মিকতা বিচৰাত সকলো দিয়া হয়। Matthew 6:33। এজন প্ৰকৃত খ্ৰীষ্টানৰ খ্ৰীষ্টৰ প্ৰতি থকা বিশ্বাস কেতিয়াও তেওঁ পোৱা নোপোৱা বস্তু বা মেটেৰিয়েল ব্লেছিঙৰ ওপৰত ডিপেণ্ড নকৰে। 4, এজন প্ৰকৃত খ্ৰীষ্টানে কেতিয়াও কম্প্ৰমাইজৰ জীৱন জীয়াই নাথাকে।
এজন প্ৰকৃত খ্ৰীষ্টানে কেতিয়াও নিজৰ বিশ্বাসৰ লগত মিত মাত কৰি নচলে। খ্ৰীষ্টই কৈছিল যে তেওঁ আৰু তেওঁৰ শিষ্যসকল জগতৰ নহয়। যোহন 17:16 এজন প্ৰকৃত খ্ৰীষ্টানে জগতৰ অনুৰূপ নহয়। তেওঁৰ বা তাইৰ নতুন মনৰ দ্বাৰা খ্ৰীষ্টক অনুসৰণ কৰে। সিহঁত ঈশ্বৰৰ গ্ৰহণীয় উত্তম সিদ্ধ কাৰ্যকহে কৰে। ৰোমিয়া 12:2 আজি বহুতো খ্ৰীষ্টানে কম্প্ৰমাইজ কৰি কয় চলতা হে। সেয়া খ্ৰীষ্টই নিবিচাৰে। তেওঁলোক খ্ৰীষ্টক কম জগতৰ চেলিব্ৰিটিসকলক বেছি অনুসৰণ কৰে। দুখন নাৱত ভৰি দিয়া লোকসকল কেতিয়াও প্ৰকৃত খ্ৰীষ্টান হ'ব নোৱাৰে। কম্প্ৰমাইজ কৰা খ্ৰীষ্টানসকল খ্ৰীষ্টই কোৱা ফৰচীসকলৰ দৰে, যিসকলে আত্মিক জীৱনৰ ভাও জুৰি নিজকে আৰু খ্ৰীষ্টক প্ৰবঞ্চনা কৰি আছে। পঞ্চম আৰু শেষ চিহ্নটো হৈছে এজন প্ৰকৃত খ্ৰীষ্টানে সদায়ে ভক্তিৰ জীৱন যাপন কৰে। পাচনি কৰ্ম 2:42 কৈছে পাছত তেওঁলোকে পাচনীসকলৰ উপদেশত সহভাগিতা পিঠা ভঙাত আৰু প্ৰাৰ্থনাত লাগি থাকিল। প্ৰথম শতিকাৰ খ্ৰীষ্টানসকল প্ৰতিদিনে সহভাগিতা কৰিছিল, প্ৰতিদিনে প্ৰাৰ্থনা লাগি আছিল, অকল সপ্তাহত এদিন বা মাহত এদিন নহয়। প্ৰতিদিনে তেওঁলোক প্ৰাৰ্থনাত লাগি ইজনে সিজনক উৎসাহ দি খ্ৰীষ্টীয় জীৱন যাপন কৰিছিল। এজন প্ৰকৃত খ্ৰীষ্টানৰ জীৱন সদায় প্ৰতিক্ষণে খ্ৰীষ্টক প্ৰলিখিত কৰে। তেওঁৰ বা তাইৰ কৰ্ম, জীৱন যাপন, কথা বতৰা, আচাৰ ব্যৱহাৰ আদি খ্ৰীষ্টৰ ইংগতি দিয়ে। খ্ৰীষ্টান জীৱন কেৱল সপ্তাহত 2 ঘণ্টা বা দিনত এবাৰ বা বছৰত এবাৰ নহয়, কিন্তু প্ৰতিদিনে প্ৰতিক্ষণে খ্ৰীষ্টৰ প্ৰতি ভক্তিৰ জীৱনেই হৈছে প্ৰকৃত খ্ৰীষ্টানৰ চিহ্ন। আজি বহুতো খ্ৰীষ্টান বুলি কোৱা লোকসকলৰ জীৱন অকল মণ্ডলীত থকা সময়তহে খ্ৰীষ্টান যেন লাগে। বাকী সময়ত আমি ধৰিবলৈ নোৱাৰোঁ তেওঁ বা তাই যে খ্ৰীষ্টান। প্ৰিয়সকল, আমি এনেকুৱা এটা সময়ত জীয়াই আছোঁ য'ত নেকি মিছা আৰু সঁচাৰ পাৰ্থক্য উলিয়াই চলিবলৈ বহু কষ্ট। আজি আমাক বাইবেল অধ্যয়ন কৰি আমাক প্ৰকৃত খ্ৰীষ্টক অনুসৰণ কৰা প্ৰয়োজন হয়। এই পৃথিৱীত থাকি আমি এক খ্ৰীষ্টীয় জীৱন যাপন কৰাটো, এক প্ৰকৃত খ্ৰীষ্টীয় জীৱন যাপন কৰাটো বহু কঠিন, কিন্তু যদি ঈশ্বৰৰ শক্তি আমাৰ লগত থাকে আমি নিশ্চয় এক প্ৰকৃত খ্ৰীষ্টানৰ জীৱন যাপন কৰিব পাৰিম। মে দ্য গুড গড ব্লেছ ইউ অল।